হেল্ল', যিহেতু মই বহুত দিন কলিং কণ্টেণ্ট একেবাৰে বনোৱা নাই, গতিকে সকলোৱে প্ৰশ্ন কৰি আছে কোনদিনা ভিডিঅ' বনাব। আজি বনাবলৈ ওলাইছোঁ, আজি কল কৰিবলৈ ওলাইছোঁ আলিতা বালে। বলকচোন চাওঁ। হেল্ল', আলিতা বা হয়নে? অঁ বা, কি কৰিছে? ব্যস্ত আছে নেকি? মোৰ নাম স্নেহা। বা, আপোনাৰ গানবোৰ শুনি খুব ভাল লাগে। মই মানে ইনষ্টাগ্ৰামত এনেকৈ কল কৰি পিনে ভিডিঅ' পষ্ট কৰোঁ। তাৰপিছত আপোনাক কল কৰিবলৈ ভিউৱাৰ্ছে ৰিকুৱেষ্ট কৰিছিলে। তেনেকৈ কলটো কৰিলোঁ। কেমেৰা অন হৈ আছে, কিবা এটা কৈ দিব নেকি বাৰু? অডিয়েন্সক কিবা এটা কৈ দিয়ক। হয়, মই কালিলৈ পষ্ট কৰিম এইটো। আমাৰ অসমত যি চলি আছে এই বেয়া দিনখিনি সোনকালে যাওক, তাৰে কামনা। বৰ্তমানৰ বিশেষ একো নাই, তাকে যি দুৰ্গতি চলি আছে কেনেকুৱা পৰিস্থিতি হৈ গৈছে। তাকে একেবাৰে ভাবিব পৰাই নাছিলো কেতিয়াও যে এনেকুৱা এটা পটককে হ'ব চাৰিওদিশে। আৰু বহুত আপোন, গোটেই অসমখনে আপোন, আৰু গোটেই আপোন মানুহখিনি সোনকালে মানে এই বস্তুটোৰ পৰা সকাহ পাওক, তেতিয়া আমাৰো ভাল লাগিব, আমিও শান্তিত থাকিম। আৰু জুবিন দা যোৱাৰ পৰাই বহুত কিবা কিবি চলি আছে। তাকে গতিকে জুবিন দা যোৱাৰ পৰা আমাৰ গোটেই বস্তুবোৰে কিবা হৈ গ'ল আৰু নোহোৱা হৈ গ'ল একো বস্তু। সকলো ভালে থাকক, সোনকালে চব ঠিক হওক, তাৰে কামনা। ইমান ধুনীয়াকৈ কৈ দিছে, গোটেই মানুহখিনিৰ কাৰণে ভাল লাগিলে বা। আৰু মানে এতিয়া আপাৰ আছামত হৈছে, এতিয়া লোৱাৰ আছামতো হ'বলৈ লৈছে। তাকেতো সেইটো কাৰণেই কৈছো, মানে গোটেই চাৰিওফালে মানে বৰ ভাল লাগি থকা নাই মানে মন চনবোৰ। মই মানে বহুত দিন এনেকৈ কলিং ভিডিঅ' বনোৱাই নাই। তাৰপিছত মানে আপোনাক যিজন ভিউৱাৰ্ছে কল কৰিবলৈ কৈছিলে, তাৰপিছত তেওঁ সুধিলে মানে বাক কলটো কৰাই নাইচোন, তেনেকৈ ক'লে। নামটো বাৰু মোৰো মনত নাই, মানে তেনেকৈ ঢেৰ মেছেজ আহে যে কল কৰিবলৈ, তেনেকৈ। মোৰ নাম স্নেহা। হয়, শুভেচ্ছা তোমালৈ, আৰু তোমাৰ যিটো তুমি অনুষ্ঠান কৰি আছা সেইটো আৰু আগবাঢ়ি যাওক, আৰু সকলোৱে আদৰি লওক, তাকে আশা কৰিছো দেই। থেংক ইউ বা। আপোনাক কলআপ কৰি পষ্ট কৰিব পাৰিমনে ভিডিঅ'টো? ঠিক আছে অ'কে, মই কালিলৈ পষ্ট কৰিম, চাব। ঠিক আছে থেংক ইউ বা। বাই বাই। বা ইমান ধুনীয়াকৈ কথা পাতিলে, বহুত বেছি ভাল লাগিল কথা পাতি, আৰু ইমান ধুনীয়াকৈ কৈ দিছে। সঁচাই অসমৰ পৰিস্থিতি বৰ্তমান বহুত বেছি বেয়া হৈ আছে। মই গতিকে এইটো কণ্টেণ্ট বনোৱা নাছিলোঁ, যিহেতু সকলোৱে ৰিকুৱেষ্ট কৰি আছে, বনাব লগা হৈ গ'ল। বাকী ভাল লাগিল বা কথা পাতি। থেংক ইউ ছ' মাছ।